हेलो एवरीवन, वेलकम टू ज्ञान पैकेट। आज एक क्लास आम आलोचना करम यू जि सर विषय, देन आई सी एस एस आर आम भारत इलेक्शन कमिशनर विषय, देन सी एस ओ और नॉर्थ ईस्टर्न काउंसिल पॉइंट बोर आज डिस्कस करम। यार आगते मैं बहुत खी भिडिओ एच एस टेटर कारण प्रोवाइड करूँ, जो अपने चुना ना प्ले लिस्टर गोटेखी चाह पड़े, प्ले लिस्ट तो दिये आसे तक गोटेखी एक थे भिडिओ। ओके, सो लेट स्टार्ट द सेशन। तो प्रथम चाइसो यू जि सर विषय। यू जि सी मानने यूनिवर्सिटी ग्रांट कमिशन, अपना कम बेसिपे सको यू जि सर क्या जाने, देन अल्सो मैं दीसूँ अपना इम्पर्टेन्ट खी जो अपर प्रब्लेम ना। यू जि सिये कि यू जि सिये कर जी हायर जी हायर एडुकेशन है उच्च शिक्षार जी स्टैंडार्ड है तक मेन्टेन कर, कोऑर्डिनेशन डिटर्मिनेशन एंड मेन्टेनेंस अफ स्टैंडार्ड अफ हायर एडुकेशन। तारगते यू जि सिये कि जीखिन भारत यूनिवर्सिटी है सी यूनिवर्सिटीबाक रिकगनाइज कर। ओके, और फाण्डर वितरण कर जीखिन रिकगनाइज यूनिवर्सिटी है और जीखिन कलेज है तक फाण्डर वितरण कर। तो यू जि सिये मेनलि शिक्षार जी मानने स्टैंडार्ड है तक मेन्टेन कर एक गोटेखी काम चवा चिता कर। ओके, प्रथम जी एटेम्प्ट एने कमिशन गठन करार सीट आ 1944 एन रिपोर्ट जी मानने पोस्ट वार डेट मीन्स विश्वजुद्धर पीछे जैसे एडुकेशनल डेवलपमेंटर कारण काम करें रिपोर्ट पब्लिश कर रिपोर्ट अफ सेंट्रल एडवाइजरी बोर्ड अफ एडुकेशन और सीट रिपोर्टते क्या है सर्जेंट रिपोर्ट और रिपोर्टे रिकमेंड कर यूनिवर्सिटी ग्रांट कमिटीर फर्मेशन हम लगे और फर्मेशन हो गए 1945। ओके, और मेनलि कमिटी चवा चिता सेंट्रल यूनिवर्सिटी अलीगढ़ बनारस और दिल्ली तीनखनक चवा चिता 1945 जो गठन हो गल यूनिवर्सिटी ग्रांट कमिटी। ओके, देन 1947 की करा होल एक जे कमिटी गठन होल हे कमिटी खनक रेस्पन्सिबिलिटी दिया होल जे बाकी जेखिनि एक्जिस्टिंग यूनिवर्सिटी आसे हेखिनि लगत डील करिब लागे। ओके, 1945 गठन होल यूनिवर्सिटी ग्रांट कमिटी तीनखन यूनिवर्सिटीक चवा चिता करिसिले अलीगढ़ बनारस दिल्ली एकन सेंट्रल यूनिवर्सिटी है। तार पिसत 1947 दायित्व दिया होल जे एक्जिस्टिंग बाकी जेखिनि यूनिवर्सिटी आसे हेखिनिको चवा चिता करिब लागे। ओके, तार पिसत कि होल स्वाधीनतार पिसत जेतिया भारत स्वाधीन होल तेतिया कि होल यूनिवर्सिटी एडुकेशन कमिशन वाज सेट अप इन 1948 यूनिवर्सिटी एडुकेशन कमिशन एखनर गठन होल चेयरमैन आसिले डॉक्टर सर्वपल्ली राधाकृष्णन। ओके, और जी कमिशन गठन होल ए कमिशने रिकमेंड करिले कि जे यूनिवर्सिटी ग्रांट कमिटी हेतु सलनी कर पे यूनिवर्सिटी ग्रांट कमिशन कर लगे जी यूकेर मडल है। ओके, यूनाइटेड किंगडम मडल मते मैं यूनिवर्सिटी ग्रांट कमिटी तो सलनी कर यूनिवर्सिटी ग्रांट कमिशन कर लगे तक जो फुल टाइम चेयरमैन थको और अदर मेम्बार्स थको। ओके, तो तेनेकाके गठन हो गल यूनिवर्सिटी ग्रांट कमिशन। ओके, यूनिवर्सिटी ग्रांट कमिशन गठन हो गल इनॉगरेट करिसिले मौलाना अबुल कलम आजादे 28 December 1953। ओके, तो यूनिवर्सिटी ग्रांट कमिशन आगते यूनिवर्सिटी ग्रांट कमिटी आसे। ओके, तार पिसत यूनिवर्सिटी ग्रांट कमिशन हो गल 28 December 1953 गठन हो गल। क्लियर, तार पिसत गठन हर पिसत 1956 November 1956 यू जि सी बिकम ए स्टेट्यूटरी बॉडी कुन्तु एक्ट मते यूनिवर्सिटी ग्रांट कमिशन एक्ट 1956 इंडियन भारतीय पार्लियामेंटर द्वारा एटो पास होल हो पे यू जि सी स्टेट्यूटरी बॉडी हो गल। ओके, 1956 गठन हो 1953। क्लियर, देन तार पिसत कि करा होल जे यू जि सी रीजन वाइज कवरेज पाबर कारणे माने बेलेक बेलेक ठाइतो माने कवरेज दिबर कारणे बेलेक बेलेक सेंटर एस्टाब्लिश करा होल, रीजनल सेंटर एस्टाब्लिश करा होल पुना हायद्राबाद कोलकाता भोपाल गुवाहाटी एंड बेंगलोर एक केटा मन राखी थब आपन लगे एक केटा हैसे ए छटा यू जि सिर माने रीजनल सेंटर है। ओके, यू जि सिर हेडक्वार्टर न्यू दिल्लीत आसे। यू जि सिर प्रथम चेयरमैन आसिले शांति स्वरूप भाटनागर और बर्तमान चेयरमैन हैसे प्रोफेसर धीरेन्द्र पाल सिंह। यू जि सिर जी लोगो है यू जि सिर नतुन जी लोगो डिजाइन कर प्रिया जयानंदे। ओके, यू जि सिर मोटो हैसे ज्ञान विज्ञान विमुक्ताई। ओके, दैट मीन्स नॉलेज एंड साइंस फॉर लिबरेशन। ओके, क्लियर, यू जि सिर लोगो तो कोने डिजाइन करिसिले मनत रखिब और मोटो तो मनत रखि थब।
এতিয়া সব কেনেকুৱা ইউনিভাৰ্সিটি ইউজিসিয়ে কন্ট্রোল কৰিব প্ৰথমতে সেন্ট্রেল ইউনিভাৰ্সিটি কন্ট্রোল কৰিব সেন্ট্রেল বা ইউনিয়ন ইউনিভাৰ্সিটি তাৰ পিছত যিখিনি ষ্টেটৰ ইউনিভাৰ্সিটি হয় যিখিনি ষ্টেট গভৰ্ণমেণ্টে ৰান কৰি আছে সেইখিনি কৰিব অকে প্ৰথমতে কৰিছিলে ইউনিভাৰ্সিটি অফ মুম্বাই ইউনিভাৰ্সিটি অফ মাদ্ৰাজ আৰু ইউনিভাৰ্সিটি অফ কলকাতা অকে তাৰ পিছত ডিমড ইউনিভাৰ্সিটি ডিমড টু বি ইউনিভাৰ অৰ ডিমড টু বি ইউনিভাৰ্সিটি ডেট মিনচ ধৰক যিখিনি ছায়েন্সৰ বা মেথছ তেনেকুৱা লগত ৰিলেটেড সেইখিনি হয় অকে প্ৰথম ইনষ্টিটিউট আছিলে মানে ইউনিভাৰ্সিটি ইউ জি চিয়ে গ্ৰান্ট কৰা ডিমড ইউনিভাৰ্সিটি ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স 1958 এইটো গ্ৰান্ট কৰা হৈছিলে অ'কে তাৰপিছত প্ৰাইভেট ইউনিভাৰ্চিটিকো এপ্ৰুভ কৰিব ইউ জি চিয়ে তো এনেকুৱা ধৰণৰ ইউ জি চি মানে ইউ জি চিয়ে এইবোৰ ইউনিভাৰ্চিটিক কণ্ট্ৰল কৰে এনেকুৱা টাইপৰ ইউনিভাৰ্চিটিবিলাকক কণ্ট্ৰল কৰে ক্লিয়াৰ এতিয়া চাব নাক নাকৰো ফৰ্মেশ্যন ইউ জি চিয়ে কৰিছিলে নাক এটা অট'নমাছ বডি ফাউণ্ডেড বাই ইউনিভাৰ্চিটি গ্ৰান্টছ কমিশ্যন আৰু নাকৰ হেডকোৱাৰ্টাৰ আছে বেংগলোৰত অ'কে আৰু এটা কথা আপোনালোকে মনত ৰাখি থ'ব দুমাহ বা তিনিমাহ আগতে একজেক্টলি মই পাহৰিলোঁ 24 ইউনিভাৰ্চিটিক ইউ জি চিয়ে ফেক ইউনিভাৰ্চিটি বুলি ডিক্লেয়াৰ কৰিছিলে ভাৰতত অ'কে এটা ৰিপৰ্ট পাব্লিছ কৰি দিছিলে যে 24 ফেক ইউনিভাৰ্চিটিয়ে ভাৰতত কাম কৰি আছে দিল্লীৰ 7খন কৰ্ণাটকৰ 1খন কেৰেলাৰ 1খন মহাৰাষ্ট্ৰৰ 1খন ৱেষ্ট বেংগল 2খন ইউ পি 8 উৰিষ্যা 2খন অন্ধ্ৰপ্ৰদেশ 1খন আৰু পুডুচেৰী 1খন এই 24 নাম্বাৰটো আপোনালোকে মনত ৰাখি থ'ব কেইখন ইউনিভাৰ্চিটিক ফেক ডিক্লেয়াৰ কৰিছিলে কাৰেণ্ট এফেয়াৰ্ছৰ পৰা ইম্পৰ্টেণ্ট হৈ যায় অ'কে এতিয়া চাব নেট ইউ জি চি নেট বা এন টি এ ইউ জি চি নেট যিটো এক্সাম হয় সেই যিটো এক্সামটো প্ৰথমতে চি বি এছ চিয়ে পাতিছিলে অ'কে জুলাই 2018লৈকে আৰু এতিয়া আপোনালোকে সকলোৱে জানেই সেইটো তথাপি মই পইণ্টটো ইয়াত মেনশ্যন কৰি দিছোঁ এতিয়া ইউ জি চি নেটৰ যিটো এক্সাম হয় অন বিহাফ অফ ইউ জি চি কোনে পাতে নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে পাতে অ'কে 2018ৰ পৰা পাতিছে ডিচেম্বৰৰ 2018ৰ পৰা পাতিছে ৰাইট তো ইয়াৰ আগতে কোনে পাতিছিলে চি বি এছ চি পাতিছিলে তো এইখিনি আছিলে ইউ জি চিৰ বিষয়ে ইম্পৰ্টেণ্ট পইণ্ট আই থিংক আপোনালোকৰ ইউ জি চিখিনি ক্লিয়াৰ হৈ গৈছে তো নাও আই চি এছ এছ আৰ আই চি এছ এছ আৰ ফুল ফৰ্ম হৈছে ইণ্ডিয়ান কাউন্সিল অফ ছ'চিয়েল ছায়েন্স ৰিচাৰ্চ ডেট মিনচ ছ'চিয়েল ছায়েন্সৰ ওপৰত ৰিচাৰ্চ কৰিব ৰাইট কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে 1969ত বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া টু প্ৰমোট ৰিচাৰ্চ ইন ছ'চিয়েল ছায়েন্স ছ'চিয়েল ছায়েন্সৰ ৰিচাৰ্চক প্ৰমোট কৰাৰ কাৰণে গোটেই দেশখনত এই সংস্থাটোৰ স্থাপন কৰা হৈছিলে অ'কে হেডকোৱাৰ্টাৰ নিউ দেহলী প্ৰথম চেয়াৰমেন আছিলে প্ৰফেচাৰ ডি আৰ গাডগিল আৰু বৰ্তমান চেয়াৰমেন হৈছে ভূষণ পটৱৰ্ধন অ'কে তো এই কাউন্সিলৰ এইম কি এনে এই কাউন্সিলে কিহৰ ওপৰত গুৰুত্ব দিয়ে কি কাম কৰে ৰিভিউ দ্য প্ৰগ্ৰেছ অফ ছ'চিয়েল ছায়েন্স ৰিচাৰ্চ এণ্ড গিভ এডভাইচ টু দ্য ইউজাৰ্ছ গোটেই ছ'চিয়েল ছায়েন্সৰ ওপৰত ৰিচাৰ্চখিনি যিখিনি ৰিচাৰ্চ হৈ আছে তাক ৰিভিউ কৰিব আৰু প্ৰগ্ৰেছটো ৰিভিউ কৰিব আৰু যিখিনি ইউজাৰ হয় তাক এডভাইচ দিব স্পনচাৰ কৰিব ছ'চিয়েল ছায়েন্স ৰিচাৰ্চ প্ৰগ্ৰেমছবোৰ অ'কে দেন স্কলাৰশ্বিপ ফেল'শ্বিপ এইবোৰ প্ৰভাইড কৰিব যিটো ৰিচাৰ্চ হৈ থাকে তাৰ ওপৰত ৰাইট আৰু এৰিয়াবিলাক ইণ্ডিকেট কৰিব য'ত ছ'চিয়েল ছায়েন্স ৰিচাৰ্চ মানে প্ৰমোট কৰিব পৰা যায় মানে ফৰ ফাৰ্ডাৰ ডেভেলপমেণ্ট অফ ৰিচাৰ্চ ইন নেগলেক্টেড অৰ নিউ এৰিয়াজ যিখিনি এৰিয়া ধৰক নেগলেক্টেড এৰিয়া হয় অলপ বেকৱাৰ্ড এৰিয়া হয় বা নতুন এৰিয়া সেই এৰিয়াবোৰ আইডেণ্টিফাই কৰি পেলাই তাত মানে ৰিচাৰ্চবোৰ প্ৰমোট কৰে অ'কে আৰু ফাইনেন্সিয়েল ছাপৰ্টো দিয়ে বিভিন্ন ইনষ্টিটিউশ্যনক বিভিন্ন এছ'চিয়েশ্যনক মানে এইটো প্ৰমোট কৰাৰ কাৰণে ৰিচাৰ্চক প্ৰমোট কৰাৰ কাৰণে আৰু এৰেঞ্জ ফৰ টেকনিকেল ট্ৰেইনিং ইন ৰিচাৰ্চ মেথডলজি বিভিন্ন টেকনিকেল ট্ৰেইনিঙো প্ৰভাইড কৰে তো এইখিনি হৈছে এইম আই চি এছ এছ আৰ আৰু এইখিনি আপোনালোকে মনত ৰাখিব প্ৰথম চেয়াৰমেন বৰ্তমান চেয়াৰমেন আৰু গঠন কেতিয়া হৈছিলে এইখিনিয়ে ইম্পৰ্টেণ্ট হয় আই চি এছ এছ আৰৰ পৰা অল ৰাইট এতিয়া চাব ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ইলেকশ্যন কমিশ্যন অট'নমাছ কনষ্টিটিউশ্যনেল অথৰিটি হয় ইউনিয়ন আৰু ষ্টেটৰ ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন কণ্ডাক্ট কৰাৰ কাৰণে ৰেছপনচিবল হয় লোকসভাৰ ইলেকশ্যন কৰিব ৰাজ্যসভাৰ ইলেকশ্যন কৰিব ষ্টেট লেজিছলেটিভ এছেম্বলি ইলেকশ্যন কৰিব দেন প্ৰেচিডেণ্ট ভাইচ প্ৰেচিডেণ্টৰ অফিচৰ ইলেকশ্যন কৰিব অ'কে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ইজ এ পাৰ্মানেণ্ট কনষ্টিটিউশ্যনেল বডি মনত ৰাখিব ইলেকশ্যন কমিশ্যন পাৰ্মানেণ্ট বডি হয় কি বডি হয় কনষ্টিটিউশ্যনেল বডি হয় আৰ্টিকল 324ৰ আণ্ডাৰত অপাৰেট কৰে ইলেকশ্যন কমিশ্যনে অ'কে গঠন হৈছিলে 25 জানুৱাৰী 1950 এই 25 জানুৱাৰীত এটা বহুত এটা ইম্পৰ্টেণ্ট ডে হয় আমাৰ ভাৰতত কি দিৱস হিচাপে পালন কৰা হয় কি ডে হিচাপে পালন কৰা হয় 25 জানুৱাৰী আপোনালোকে মোক কমেণ্ট কৰি জনাব এইটো অ'কে আৰু 2001ত কি হৈছিলে চেলিব্ৰেট কৰিছিলে গ'ল্ডেন জুবলি ইলেকশ্যন কমিশ্যনে গ'ল্ডেন জুবলি চেলিব্ৰেট কৰিছিলে 2001ত তো এতিয়া চাব ষ্ট্ৰাকচাৰ কমিশ্যনৰ ষ্ট্ৰাকচাৰটো কি হয়
যেতিয়া গঠন হৈছিলে অৰিজিনেলি অকল এজনেই আছিলে চিফ ইলেকশ্যন কমিশনাৰজন আছিলে পিছত দুজন এডিশ্যনেল কমিশনাৰো এপইণ্ট কৰা হৈছিলে 16 অক্টোবৰ 1989 বাট বেছি সময়ৰ কাৰণে নহয় অনলি 1 জানুৱাৰী 1990 আছিলে তাৰপিছত এখন এক্ট পাছ হৈছিলে দ্য ইলেকশ্যন কমিশনাৰ এমেণ্ডমেণ্ট এক্ট 1989 এইখন পাছ হ'ল আৰু এডপ্ট হৈছিলে 1 জানুৱাৰী 1990 এই এক্টখনে কি কৰিলে ইলেকশ্যন কমিশ্যনত মেম্বাৰ্ছৰ সংখ্যা মানে 3 জনলৈ বৃদ্ধি কৰালে কোন কোন থাকিব চিফ ইলেকশ্যন কমিশনাৰ থাকিব আৰু বেলেগ 2 জন ইলেকশ্যন কমিশনাৰ থাকিব যি 2 জন জেনেৰেলি ৰিটায়াৰ্ড IAS অফিচাৰ হয় অ'কে আৰু ছেক্ৰেটেৰিয়েট ডেট মিনছ হেড কোৱাৰ্টাৰ বুলি ক'ব পাৰে হেড অফিচ বুলি ক'ব পাৰে ক'ত আছে নিউ দিল্লীত আছে ইলেকশ্যন কমিশনাৰ ৰাইট আৰু ইলেকশ্যন কমিশনাৰ চিফ ইলেকশ্যন কমিশনাৰ আৰু ইলেকশ্যন কমিশনাৰক এপইণ্ট কোনে কৰিব নিযুক্তি কোনে দিব প্ৰেচিডেণ্টে দিব ক্লিয়াৰ আৰু তেওঁলোকৰ যিটো টেনিয়ৰ হয় তেওঁলোকৰ যিটো কাৰ্যকাল হয় 6 ইয়াৰ্ছলৈকে হয় বা 65 ইয়াৰ্ছ এজলৈকে হয় ডেট মিনছ কাৰ্যকালৰ 6 বছৰ বা বয়সৰ 65 যিটোৱে আগতে হ'ব সেইমতে তেওঁলোকৰ ৰিটায়াৰমেণ্ট হ'ব অ'কে আৰু যিটো আমাৰ সুপ্ৰিম কোৰ্ট আছে সুপ্ৰিম কোৰ্টৰ জাজৰ নিচিনা তেওঁলোকৰ ছেম ষ্টেটাছে পায় আৰু ছেম চেলাৰী তেওঁলোকে লাভ কৰে অ'কে এতিয়া যদি চিফ ইলেকশ্যন কমিশ্যনাৰক ৰিমুভ কৰিবলগীয়া হয় অফিচৰ পৰা যদি ৰিমুভ কৰিবলগীয়া হয় কেনেকৈ কৰিব অনলি এটাই অপশ্যন আছে ইম্পিচমেণ্ট অ'কে পাৰ্লিয়ামেণ্টৰ ইম্পিচমেণ্ট প্ৰক্ৰিয়াটোৰেহে ৰিমুভ কৰিব পাৰি অ'কে এই যিটো ৰিমুভেল প্ৰক্ৰিয়া হয় চিফ ইলেকশ্যন কমিশ্যনাৰৰ সেইটো সুপ্ৰিম কোৰ্টৰ জাজৰ নিচিনা ছেম হয় অ'কে 2/3 ৰিজলিউশ্যন পাছ হ'ব লাগিব পাৰ্লিয়ামেণ্টৰ 2/3 মেজৰিটি থাকিব লাগিব বোথ লোকসভা আৰু ৰাজ্যসভাৰ অ'কে আৰু বাকী যিখিনি ইলেকশ্যন কমিশ্যনাৰ থাকিব আদাৰ ইলেকশ্যন কমিশ্যনাৰ কেন বি ৰিমুভ বাই দ্য প্ৰেচিডেণ্টে ৰিমুভ কৰিব পাৰে কিন্তু ৰিকমেণ্ডেশ্যন দিব লাগিব ৰিকমেণ্ডেশ্যন কাৰ লাগিব চিফ ইলেকশ্যন কমিশ্যনাৰৰ লাগিব তো শ্বৰ্টকৈ যদি আমি কওঁ চিফ ইলেকশ্যন কমিশ্যনাৰক ৰিমুভ কৰিব পাৰি অনলি বাই দ্য ইম্পিচমেণ্ট আৰু বাকী যিখিনি ইলেকশ্যন কমিশ্যনাৰ থাকিব বাকী 2 জন তেওঁলোকক প্ৰেচিডেণ্টে ৰিমুভ কৰিব পাৰে পষ্টৰ পৰা ৰিকমেণ্ডেশ্যন লাগিব কাৰ চিফ ইলেকশ্যন কমিশ্যনাৰ অ'কে আমাৰ ভাৰতত এতিয়ালৈকে চিফ ইলেকশ্যন কমিশ্যনাৰক এবাৰো ইম্পিচ কৰা হোৱা নাই অ'কে এতিয়া এইকেইটা ফেক্ট আপোনালোকে মনত ৰাখি থওক প্ৰথম চিফ ইলেকশ্যন কমিশ্যনাৰ কোন আছিলে সুকুমাৰ সেন প্ৰথম মহিলা চিফ ইলেকশ্যন কমিশ্যনাৰ ভি এছ ৰামাদেৱী আৰু বৰ্তমান চিফ ইলেকশ্যন কমিশ্যনাৰ হৈছে সুনীল অৰোৰা আৰু যি 2 জন প্ৰেজেণ্ট ইলেকশ্যন কমিশ্যনাৰ সেই 2 জন হৈছে সুশীল চন্দ্ৰ আৰু ৰাজীৱ কুমাৰ ৰাজীৱ কুমাৰ মনত ৰাখিব ৰাজীৱ কুমাৰে অশোক লাভাছা ৰিপ্লেচ কৰিছিলে অশোক লাভাছাক ৰিপ্লেচ কৰিছিলে ৰাজীৱ কুমাৰে অ'কে এতিয়া চাব ইলেকশ্যন কমিশ্যনৰ ফাংচনছ কি কাম কৰিব মোষ্ট ইম্পৰ্টেণ্ট ফাংচনছ হৈছে টু ডিচাইড ইলেকশ্যন শ্বেডিউল ইলেকশ্যনৰ শ্বেডিউলটো টাইম টেবুলটো পিৰিয়ডিকেলি মানে মেইনটেইন কৰি ৰখাটো অ'কে টাইমলি মেনাৰত ইলেকশ্যন কণ্ডাক্ট কৰাটো সেইটো হৈছে প্ৰধান কাম ইলেকশ্যন কমিশ্যনৰ দেন ইছ্যু কৰে এটা মডেল ক'ড অফ কণ্ডাক্ট পলিটিকেল পাৰ্টিবিলাকৰ কাৰণে কেণ্ডিডেটবিলাকৰ কাৰণে যাতে ফ্ৰী এণ্ড ফেয়াৰ মেনাৰত ইলেকশ্যনটো হৈ যায় আৰু প্ৰথমবাৰৰ কাৰণে ইছ্যু কৰিছিলে 1971 যিটো 5th লোকসভা ইলেকশ্যন হৈছিলে তাত অ'কে আৰু ইলেকশ্যনৰ কাৰণে পাৰ কেণ্ডিডেট যিখিনি খৰচ কৰিব পাৰিব বা এক্সপেণ্ডিচাৰ সেইখিনি লিমিটটো ছেট কৰিব ইলেকশ্যন কমিশ্যনে অ'কে এই ল' ফৰ দ্য ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ ফৰ পলিটিকেল পাৰ্টিবিলাকে যে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব সেইটো ইনেক্টেড হৈছিলে 1989ৰ পৰা অ'কে 1989ৰ পৰা আৰু পলিটিকেল পাৰ্টিবিলাকৰ যিটো চিম্বল হয় সেই চিম্বলো এলাউ কৰে ইলেকশ্যন কমিশ্যনে অলৰাইট এতিয়া চাব ভোটিং প্ৰচেছটো কি হ'ব ভোটিং আমাৰ এই ভাৰতত ভোটিং EVMৰ জৰিয়তে হয় অ'কে EVM ইলেক্ট্ৰনিক ভোটিং মেচিনছ দেন পোষ্টেল ভোটিঙো হয় আৰু কিছুমান স্পেচিয়েল এৰেঞ্জমেণ্ট কৰা হয় যিখিনি ডিজেবল ভোটাৰ্ছ আছে ৰাইট EVM প্ৰথমবাৰৰ কাৰণে ব্যৱহাৰ কৰিছিলে এক্সপেৰিমেণ্টেল বেচিছত 1982ৰ কেৰালাৰ ষ্টেট লেজিছলেটিভ এছেম্বলি ইলেকশ্যনত এইটো মনত ৰাখিব অ'কে আৰু যিটো এইটো VVPAT হয় দ্য ইণ্ট্ৰডাকশ্যন অফ ভোটাৰ ভেৰিফাইড পেপাৰ অডিট ট্ৰায়েল এইটো মানে 2014ৰ যেতিয়া জেনেৰেল ইলেকশ্যন হৈছিলে তাত ইলেকশ্যন কমিশ্যনে VVPATৰ ইউজ কৰি পেলাই বহুতখিনি সফলতা পাইছিলে আৰু এটা বহুত ডাঙৰ এচিভমেণ্ট বুলি কোৱা হয় ইলেকশ্যন কমিশ্যনৰ অ'কে আৰু 2014ৰ পৰা নান অফ দ্য এবভ যিটো NOTA হয় ৱাজ অলছ' এডেড এজ এন অপশ্যন
on the voting machines, which is now a mandatory option to be provided in any election. Itia NOTA to Takibo Lebo, a 2014 Arambo Korishile, okay, voting machine Bilakot. Aru NOTA Kane special zito symbol hoi, he to 18 September 2015 introduced Kora Hushile. Ballot paper Han Takibo, Tate, black cross. এনেকে যদি ব্যালট পেপারখন থাকে তাত ব্ল্যাকৰে এনেকে ক্ৰছ কৰা থাকিব হেতু মানে হ'ব এনটিএ নোটা ওকে আৰু এই যেটো সিম্বল হয় ইয়াটো এটো ব্ল্যাকট হ'ব ওকে এই যেটো সিম্বল হয় এটো ডিজাইন কৰিছিলে ন্যাশনাল ইনস্টিটিউট অফ ডিজাইন আহমেদাবাদে ওকে তো এনটিএ নোটা কেতিয়াৰ পৰা ইন্ট্ৰোডিউচ কৰা হৈছিল 18 ছেপ্টেম্বৰ 2015ত ইয়াৰ সিম্বলটো ইন্ট্ৰোডিউচ কৰিছিল ওকে এটা সব পোষ্টেল ভোটিং Postal voting can occur only through electronically transmitted postal ballot papers or darahe hoy. Zikini ballot paper distribute kora hoy to registered eligible voters who return the vote by post. That means postal arojito postal voter vote hoy, postal zikini vote hoy, hikini agote counting kora hoy. মানে EVM or ভোটত কয় ওকে কিছমান সার্টেন ক্যাটাগরিত হে এটু মানে পারমিশন দিয়া হয় এলিজিবল হয় যে পোস্টেল ভোট করিব পারিব জেনেকে ধরক ইউনিয়ন আর্ম ফোর্সত কাম করি আছে মানুহ এজনে বা স্টেট পুলিশত কাম করি আছে বা তেও লক্ষম তেও হাজবেন্ড বা ওয়াইফ তেও লকে হে এই পোস্টেল ভোট দিব পারিব যদি ভারত সরকারৰ দ্বারা বেলেগ এব্রডত পোস্টেড হয় তেনেকুৱা মানুহে দিব পারিব ওকে রেজিস্টার কৰিব পাৰিব পোষ্টেল ভোটৰ কাৰণে আৰু এই যেটো ভোট হ'ব সার্ভিস ভোট বুলি কোৱা হয় ওকে সার্ভিস ভোটার্স হয় তেওঁলোক ওকে আৰু যিখিনি মানুহ ডিটেনশনত আছে প্ৰিভেন্টিং ডিটেনশনত আছে তেওঁলোকেও পোষ্টেল ভোট দিব পাৰে বাট প্ৰিজনার্সে কেন নট ভোট এট অল প্ৰিজনার্স অকলে ভোট দিব নোৱাৰে ওকে এইখিনি আছিলে পোষ্টেল ভোটৰ বিষয়ে তো মেইনলি যিখিনি ধৰক আৰ্মি থাকে বা যিখিনি বাহিৰত পোষ্টেড হয় তেওঁলোকে পোষ্টেল ভোটৰ সহায় ল'ব পাৰে এতিয়া সব CSO Central Statistics Office CSO আমাৰ ভাৰত চৰকাৰৰ এজেন্সি হয় গৱৰ্মেণ্টেল এজেন্সি হয় ইন ইণ্ডিয়া আণ্ডাৰ দ্য মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰাম ইমপ্লিমেণ্টেশ্যন অ'কে CSO কিহৰ কাৰণে ৰেছপনচিবল হয় ষ্টেটিষ্টিকেল এক্টিভিটিজবোৰৰ কাৰণে ৰেছপনচিবল হয় মেইনলি মেইনটেইন কৰা হয় ষ্টেটিষ্টিকেল ষ্টেণ্ডাৰ্ডটো CSOৰ দ্বাৰা অ'কে লোকেটেড ডেট মিনছ হেডকোৱাৰ্টাৰ ক'ত আছে অফিচ দিল্লীত আছে অ'কে আৰু কিছুমান পৰ্চন চি এছৰ কিছুমান পৰ্চন ইণ্ডাষ্ট্ৰিয়েল ষ্টেটিষ্টিক্স ৱৰ্ক কোনে কেৰি কৰে কেৰিড আউট ইন কলকাতাত কেৰি কৰা হয় অ'কে আৰু আমাৰ ভাৰতৰ বিভিন্ন ডিপাৰ্টমেণ্টবিলাকৰ যিটো পৰিসংখ্যাৰ হিচাপ সেই গোটেইখিনি ডিল কৰে চি এছই অল ৰাইট এতিয়া চাব চি এছ অ' ছেট আপ হৈছিলে ইন দ্য কেবিনেট ছেক্ৰেটেৰিয়েট অন 2 May 1951 এজ এ পাৰ্ট অফ কেবিনেট ছেক্ৰেটেৰিয়েট এণ্ড হেভিং কোঅৰ্ডিনেটিং এণ্ড এডভাইজৰী ফাংচনছ যেতিয়া চি এছ অ'ৰ ছেট আপ হৈছিলে গঠন হৈছিলে তেতিয়া চি এছ অ' নাম কি আছিলে চেণ্ট্ৰেল ষ্টেটিষ্টিকেল ইনষ্টিটিউট অ'কে দেন 1954ত কি হ'ল চি এছ আই দেন ডেট মিনছ চি এছ আই মানে চেণ্ট্ৰেল ষ্টেটিষ্টিকেল ইনষ্টিটিউট মাৰ্জ হৈ গ'ল চি এছ অ'ৰ লগত আৰু নতুন নাম এটা ল'লে কি ল'লে চেণ্ট্ৰেল ষ্টেটিষ্টিকেল অৰ্গানাইজেশ্যন অ'কে তাৰপিছত এই চি এছ অ' আকৌ চেঞ্জ হ'ল নামটো টোটেল তিনিবাৰৰ কাৰণে নাম চেঞ্জ হৈছে এতিয়া চি এছ অ'ক কি কোৱা হয় চেণ্ট্ৰেল ষ্টেটিষ্টিক্স অফিচ ক্লিয়াৰ তো এক্টিভিটিবোৰ চাই লওক চি এছ অ'ৰ কি এক্টিভিটি নেশ্যনেল ইনকামৰ একাউণ্টিং কৰিব কণ্ডাক্ট কৰিব এনুৱেল ছাৰ্ভে অফ ইণ্ডাষ্ট্ৰিজ দেন ইকনমিক চেঞ্চাছত মানে হেল্প কৰে ফ'ল' আপ কৰে ছাৰ্ভেবোৰ ফ'ল' আপ কৰে অ'কে ফাইভ ইয়াৰ প্লেনৰ লগত ৰিলেটিং টু ডেভেলপমেণ্ট অফ ষ্টেটিষ্টিক্স ইন দ্য ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজ এইবোৰ কিছুমান এক্টিভিটি হয় এইবোৰ কিছুমান ফাংচনছ হয় চি এছ অ'ৰ অ'কে আৰু ইট হেজ টু পাব্লিকেশ্যন দুটা পাব্লিকেশ্যন আছে দ্য ষ্টেটিষ্টিকেল এবষ্ট্ৰেক্ট ইন ইণ্ডিয়া এইটো এনুৱেল হয় আৰু দ্য মান্থলি এবষ্ট্ৰেক্ট অফ ষ্টেটিষ্টিক্স অ'কে আৰু এই চি এছ অ'ৰ যিটো অৰ্গানাইজেশ্যন হয় হেডেড বাই দ্য ডাইৰেক্টৰ জেনেৰেল ডাইৰেক্টৰ জেনেৰেলে হেড কৰে তাৰপিছত পাঁচজন এডিশ্যনেল ডাইৰেক্টৰ জেনেৰেল থাকিব আৰু চাৰিজন ডেপুটি ডাইৰেক্টৰ জেনেৰেল থাকিব ছজন জইণ্ট ডাইৰেক্টৰ্ছ থাকিব সাতজন স্পেচিয়েল টাস্ক অফিচাৰ্ছ থাকিব 30 ডেপুটি ডাইৰেক্টৰ্ছ থাকিব 48 এছিষ্টেণ্ট ডাইৰেক্টৰ্ছ থাকিব এই গোটেইখিনি অৰ্গানাইজেশ্যন হয় এইখিনি মানে চি এছ অ'ৰ ভিতৰত কাম কৰে আৰু গোটেইখিনি পৰিচালনা কৰে আই থিংক চি এছ অ' আপোনালোকৰ ক্লিয়াৰ হৈছে Now, North Eastern Council, NEC,
নর্থ ইষ্টার্ণ কাউন্সিলে কি করব, মেইনলি নর্থ ইষ্টৰ যিখিনি এরিয়া, নর্থ ইষ্টৰ যিখিনি রাজ্য আছে সেই রাজ্যখিনি ডেভেলপমেন্টৰ কাৰণে কাম করে, ফর ইকনমিক ডেভেলপমেন্ট বা সোশিয়াল ডেভেলপমেন্টৰ কাৰণে কাম করব। ওকে, অরুণাচল হোক, অসম, মণিপুর, মেঘালয়, মিজোরাম, নাগাল্যান্ড, দেন সিকিম, ত্রিপুরা, এই গোটেইবোর রাজ্যৰ কাৰণে কাম করে। আর নর্থ ইষ্টার্ণ কাউন্সিল ওয়াজ কনস্টিটিউটেড এজ এ স্ট্যাটুটরি অ্যাডভাইজরি বডি আন্ডার দ্য কোনটো এক্ট, নর্থ ইষ্টার্ণ কাউন্সিল NEC এক্ট অফ 1971। ওকে, আর কাম করা আরম্ভ করে দিয়েছিলে 7 নভেম্বর 1972 শিলংত। ওকে, আর সিকিম আগতে নাছিলে, সিকিম 2002 পিছত এড করা হয়েছিল NEC-ত। ওকে, সিকিম ওয়াজ এডেড টু দ্য কাউন্সিল ইন দ্য ইয়ার 2002। আর নর্থ ইষ্টার্ণ কাউন্সিলর হেডকোয়ার্টার বা হেড অফিস বলে কব পারে শিলংত আছে। আর নর্থ ইষ্টার্ণ কাউন্সিলে কাম করে কোনটো মিনিষ্ট্রি আন্ডার, মিনিষ্ট্রি অফ ডেভেলপমেন্ট অফ নর্থ ইষ্টার্ণ রিজন, ডোনার বলে যা কোয়া হয়, অফ দ্য গভর্নমেন্ট অফ ইন্ডিয়া, ভারত সরকারের ডোনারের আন্ডার নর্থ ইষ্টার্ণ কাউন্সিলে কাম করে। ক্লিয়ার? এটা চাব, এই যে এক্ট হয়, নর্থ ইষ্টার্ণ কাউন্সিল যে এক্ট হয়, সেই এক্টর সংশোধন করা হয়েছিল 2002। তারপিছত যেটা সংশোধন করা হল, তারপিছতে সিকিমকো এড করা হয়েছিল। ওকে, আগত সিকিম নাছিলে। আর তারপিছরপরা এই গোটেই নর্থ ইষ্টৰ গোটেই রাজ্যবিলাকর গভর্নর বা চিফ মিনিষ্টাৰ ইয়াৰ মেম্বার্স হয়, কাউন্সিলৰ মেম্বার্স হয়। আর তিনিজন মেম্বার্স প্রেসিডেন্টে, রাষ্ট্রপতিয়ে নমিনেট করে এই কাউন্সিলর কারণে। ওকে, আর প্রেসিডেন্টে কি করে, যি নর্থ ইষ্টার্ণ কাউন্সিলর যিজন চেয়ারম্যান হয়, সেই চেয়ারম্যানকো নমিনেট করে। ওকে, আর এই যে এক্ট এমেন্ডমেন্ট করা হয়েছিল 2002, তারপিছরপরা NEC কি হিসাবে কাম করে, রিজনেল প্ল্যানিং বডি হিসাবে কাম করে, মনে রাখি থাকবো, এই রিজনেল প্ল্যানিং বডি হিসাবে কাম করে বর্তমান NEC। ওকে, আর NEC-র এক্স অফিসিয়াল চেয়ারম্যান হয়েছে ইউনিয়ন হোম মিনিষ্টার, ইউনিয়ন হোম মিনিষ্টার হয়েছে এক্স অফিসিয়াল চেয়ারম্যান নর্থ ইষ্টার্ণ কাউন্সিলর। তো এই যে নর্থ ইষ্টার্ণ কাউন্সিলক ফান্ডিং দিয়ে, ফান্ডিং সদায় ফান্ডিং দিব সদায় সেন্ট্রেল গভর্নমেন্টে, মেক্সিমাম অংশ সেন্ট্রেল গভর্নমেন্টে ফান্ডিং দিয়ে, বাকি কিছু স্মল পোর্শনহে স্টেট গভর্নমেন্টের কন্ট্রিবিউশন হয়। ওকে, আর এই নর্থ ইষ্টার্ণ কাউন্সিলে বহুতখিনি এরিয়াত বহুত কিছু অ্যাচিভ করেছে। ফর এক্সাম্পল, যদি ইলেকট্রিসিটির ফিল্ডত চাও আমি, এডুকেশন বা হাইওয়ে, ইন্টারস্টেট যাক হাইওয়ে হয়, আর কিছু ব্রিজর ডেভেলপমেন্ট নর্থ ইষ্টার্ণ স্টেটত, এইবিল ক্ষেত্র বহুতখিন এচিভ করেছে। আর NEC-র একটা প্রজেক্ট এরাউন্ড 250 মেগাওয়াটর একটা ইলেকট্রিসিটি প্রজেক্ট, যুর দ্বারা গোটেই এই অঞ্চল নর্থ ইষ্টর গোটেই স্টেটবিলাকর যে ডিপেন্ডেন্সি হয়, ধর ওয়েস্ট বেঙ্গলের বা উড়িষ্যারপর যে ইলেকট্রিসিটির কারণে যে ডিপেন্ডেন্ট হবলগা হয়, সেই বহুতখিন রিডিউস করেছে। ওকে, সো এইবর কিছু প্রজেক্ট নর্থ ইষ্টার্ণ কাউন্সিলে এই প্রজেক্টত কাম করে, মেইনলি গোটেই নর্থ ইষ্ট এরিয়ার ডেভেলপমেন্টের কারণে নর্থ ইষ্টার্ণ কাউন্সিলে কাম করে। ওকে, তো আই থিঙ্ক ক্লিয়ার হয়েছে আপনাদের নর্থ ইষ্টার্ণ কাউন্সিল। তো আজি আমি এইখিনি আলোচনা করলো, গোটেইখিনি যিখিনি আলোচনা করলো আপনাদের এবার দুবার রিভিশন করে লব, তেতিয়া আপনাদের ধুনকে মনত রয়ে যাব। আর যদি কিবা ডাউট আছে জানাব, আর যদি আপনাদের সেশনটা ভাল পেলে লাইক এটা করে দিব, শেয়ার করে দিব, আর নেক্সট ক্লাসত মানে বাকিখিনিও আপনাদের দিম এনেদরে। ওকে, থ্যাংক ইউ ভেরি মাছ।